নমস্কার সকলকে স্বাগত জানাইছো মই ইউটিউব চ্যানেল এনাটেকনমিক্স লৈ আজি আমি কৰাছো গেলেট গেলেট আমি গেলেট চাই আছো আমি থিয়েটাৰ চাই আছো বৰ্তমান এইফালে থিয়েটাৰ ওলাই আছে গতিকে আমি চাই আছো আমি হা গতিকে এনেকে আৰু দুপৰীয়া সময়খিনি আৰু সময়বিলাক অতিবাহিত কৰিছো এই ধৰণে আছে ফাইল এটা আছে আমাৰ আসামী ছেকশ্যনৰ এটা ফাইল এটা আছে গতিকে এই ফাইলটোৱে আমি এনেকে ধৰণে পাৰ কৰিছোঁ সময়বিলাক এতিয়া আৰু কালি ভিডিঅ'টোত দেখিছিলে আমি বিয়া সভাত আমি কেনেকৈ ধৰণে আমাৰ গ্ৰুপটোৱে আমি অংশগ্ৰহণ লৈছিলোঁ গতিকে আজি আমি এনেধৰণে আছোঁ এনেধৰণে আমি সময়বিলাক পাৰ কৰিছোঁ আৰু আগন্তুক দিনত আমি এই গ্ৰুপটোৱে আমি কিবাকিবি বিভিন্ন ধৰণৰ আমি ভাল ভাল কাম কৰি যাম আমি বিভিন্ন সমাজৰ হকে আমি আগবাঢ়ি গৈছোঁ গতিকে আৰু ইমানেই আমাৰ যদি আপোনালোকে চেনেলটো ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গতিকে এইখিনিয়ে আৰু আগন্তুক দিনত আমি আৰু ভাল ভাল ভিডিঅ' দিবলৈ আমি চেষ্টা কৰিম প্ৰস্তুত হৈ আছে সেই দুই এদিনতে আমি ৰিলিজ দিম গতিকে আমি এনেকৈ আৰু নহয় জানো ঠিক আছে আপোনালোকে চাই থাকিব গতিকে আজিলৈ আহিছোঁ বাই বাই এইকেইটা গেম খেলি আছে মই আকৌ গেম খেলা পাৰ্টি নহয় মই এবাৰ গেম খেলি আছে পুৰা একদম কি কি গেম খেলি থকা হৈছে কি গেম কি গেম গেম চলি আছে পুৰা